নমস্কাৰ স্বাগতম জনাইছোঁ আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ আৰু আৰম্ভণিতে ব্ৰেকিং নিউজ অসম আৰক্ষীৰ বীৰাংকনা কামাণ্ডো জোৱান এগৰাকীক নিলম্বন কৰা হৈছে বীৰাংগনা কামাণ্ডো জোৱান পাপৰি কলিতাক নিলম্বন কৰিছে গৃহ বিভাগে অনলাইন জোৱা খেলৰ এটা এপৰ বিজ্ঞাপন প্ৰচাৰৰ অভিযোগতেই নিলম্বন কৰিছে পাপৰি কলিতাক সামাজিক মাধ্যমত জনপ্ৰিয়তা অৰ্জন কৰিছিল পাপৰি কলিতাই এটা ইউটিউব চেনেলৰ জৰিয়তে পাপৰিয়ে জনপ্ৰিয়তা অৰ্জন কৰিছিলে আৰু সেই ইউটিউব চেনেলৰ জৰিয়তেই প্ৰচাৰ কৰিছিলে জোৱাৰ এপ এটা যাৰ বাবে বিভাগীয়ভাৱে ব্যৱস্থা গ্ৰহণ কৰিছে কামাণ্ডো জোৱান পাপৰি কলিতাৰ ওপৰত আৰু অসমত সকলো প্ৰকাৰৰ অনলাইন জোৱা নিষিদ্ধ আছে তাৰপিছতো অনলাইন যোৱাৰ বিজ্ঞাপন প্ৰকাশ কৰিছিল পাপৰি কলিতাই আদালতত পি আই এল দাখিলৰ পিছতেই বীৰাংগনা কামাণ্ডো জোৱান পাপৰি কলিতাক নিলম্বন কৰিছে গৃহ বিভাগে বাৰ জুলাইত অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ শুভ বিবাহ ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানী আৰু নীতা আম্বানীৰ সৰু পুত্ৰ অনন্ত আম্বানীৰে বিবাহপাশত আৱদ্ধ হ'ব বিৰেণ মাৰ্চেণ্ট আৰু চাইলাৰ কন্যা ৰাধিকা মাৰ্চেণ্ট বাৰ জুলাইত শুভ বিবাহৰ অনুষ্ঠান তেৰ জুলাইত শুভ আশীৰ্বাদ আৰু চৈধ্য জুলাইত দেওবাৰে অভ্যৰ্থনা অনুষ্ঠান অনুষ্ঠিত হ'ব মুম্বাই জিঅ' ৱৰ্ল্ড চেণ্টাৰত হ'ব অভ্যৰ্থনা অনুষ্ঠান উল্লেখযোগ্য যে গুজৰাটৰ জামনগৰত তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছিল আনন্দ ৰাধিকাৰ প্ৰি ৱেডিং অনুষ্ঠান বাৰ জুলাইত বিবাহপাশত আৱদ্ধ হ'ব দুয়ো ইতিমধ্যে প্ৰস্তুতি সেই দিশতে আৰম্ভ হৈছে বাৰ জুলাইত আনন্দ আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ শুভ বিবাহ ৰিলায়েন্স ইণ্ডাষ্ট্ৰীজৰ অধ্যক্ষ মুকেশ আম্বানী আৰু নীতা আম্বানীৰ সৰু পুত্ৰ আনন্দ আম্বানীৰ সৈতে বিবাহপাশত আৱদ্ধ হ'ব বীৰেন মাৰ্চেণ্ট আৰু চাইলাৰ কন্যা ৰাধিকা মাৰ্চেণ্ট বাৰ জুলাইত শুভ বিবাহৰ অনুষ্ঠান তেৰ জুলাই তাৰ পিছৰ দিনটোতে অৰ্থাৎ শুভ আশীৰ্বাদ আৰু চৈধ্য জুলাই দেওবাৰৰ দিনটোত অভ্যৰ্থনা অনুষ্ঠান অনুষ্ঠিত হ'ব মুম্বাইৰ জিঅ' ৱৰ্ল্ড চেণ্টাৰত হ'ব অভ্যৰ্থনা অনুষ্ঠান ৰাজ্যত হঠাৎ ৰুষ্ট হৈ পৰিছে প্ৰকৃতি প্ৰকৃতিৰ যেন খঙাল ৰূপ চাৰিওফালে দিনতে অন্ধকাৰাচন্ন হৈ পৰিছে গুৱাহাটী মহানগৰীৰ লগতে বিভিন্ন ঠাই ৰাজ্যত পাঁচদিন পূৰ্বে প্ৰৱেশ কৰিছে মৌচুমীয়ে আৰু দক্ষিণ পশ্চিম দিশৰ পৰা ৰাজ্যত মৌচুমী প্ৰৱেশ কৰাত সলনি হৈ গ'ল হঠাৎ বতৰ আৰু তাৰপিছতেই বতৰৰ এই পৰিৱৰ্তন এই মুহূৰ্তত টিভিৰ স্ক্ৰীণত যি দৃশ্য আপুনি দেখিছে এয়া দিছপুৰ অঞ্চলৰ কিছু দৃশ্যাংশ গুৱাহাটী দিনতেই এই ধৰণৰ এটা পৰিৱেশ আৰু যথেষ্ট বৰষুণো হৈছে ৰাজ্যত পাঁচটা দিন পূৰ্বেই যিহেতু মৌচুমী বতাহে প্ৰৱেশ কৰিছে ৰাজ্যত হঠাৎ যে নুষ্ট হৈ পৰিছে প্ৰকৃতি যিহেতু আমি বিভিন্ন ঠাইৰ বানপানীৰ খবৰ আপোনালোকৰ বাবে লৈ আহি আছোঁ বান পৰিপ্ৰেক্ষিতত কেনেকুৱা ধৰণৰ এটা পৰিৱেশৰ সৃষ্টি হৈছে দিনতে অন্ধকাৰাচন্ন হৈ পৰিছে আনহাতে গুৱাহাটী মহানগৰীৰ লগতে বিভিন্ন ঠাই হঠাৎ উৎকট গৰমৰ পিছতে বতৰ সলনি হ'ল সাগৰীয় ঘূৰ্ণীৰ প্ৰভাৱত বতৰ কিছু ৰূপ সলালে বতৰে আৰু তাৰপিছত এতিয়া এইকেইটা দিনত অৱশ্যে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলতে দুই জুন পৰ্যন্ত অৰেঞ্জ এলাৰ্ট জাৰি আছে আৰু এই অৰেঞ্জ এলাৰ্ট অৰ্থাৎ বৰষুণ প্ৰচুৰ মাত্ৰাত হ'ব বুলি কোৱা হৈছে চুবুৰীয়া ৰাজ্যকেইখনত আমি দেখিছোঁ মণিপুৰেই হওক বা মিজোৰামেই হওক কি ভয়ংকৰ পৰ্যায়ত বৰষুণ হৈছে আৰু ৰেমল ঘূৰ্ণী বতাহজাকৰ সাগৰীয় ঘূৰ্ণীৰ সেই প্ৰভাৱ বুলি কোৱা হৈছে কিন্তু সমান্তৰালকৈ অসমৰ আকাশত এতিয়া কেৱল ডাৱৰীয়া আকাশেই নহয় এতিয়া যথেষ্ট পৰিমাণৰ বৰষুণ হৈছে আৰু নৈৰ পানী ওফন্দি উঠিছে বিভিন্ন নৈ ওফন্দি উঠিছে যাৰ ফলত ক'ৰবাত যদি মথাউৰি ছিঙিছে ক'ৰবাত কৃষি বান্ধ ছিঙিছে মুঠৰ ওপৰত পানী হুৰা হুৰে সোমাইছে বিভিন্ন বিস্তীৰ্ণ অঞ্চললৈ কপিলিয়েই কওক বা যমুনা নৈয়ে কওক এই ধৰণে পানী বাঢ়ি আছে আৰু বিশেষকৈ মৌচুমী প্ৰৱেশৰ পৰিপ্ৰেক্ষিতত এনেকৈ এতিয়া হঠাৎ বতৰৰ পৰিৱৰ্তিত ৰূপ আমি এই মুহূৰ্তত পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ বিৰিঞ্চি ডেকাৰ সৈতে বিৰিঞ্চি যিহেতু আমি দেখিছোঁ বা আমাৰ দৰ্শকক আমি দেখুৱাই আছোঁ যে পৰিৱেশ কেনেকুৱা বা বৰষুণ আকাশ একেবাৰে অন্ধকাৰাচ্ছন্ন হৈ পৰিছে গুৱাহাটী মহানগৰীত যথেষ্ট এইকেইটা দিনত বৰষুণৰ আশংকা আছে সম্ভাৱনা আছে নিশ্চয় গীতাশ্ৰী আচলতে দেখা পোৱা গৈছে যে ৰিমলৰ যিধৰণৰ আচলতে প্ৰভাৱ পৰিছিল সমগ্ৰ উত্তৰ পূবত আৰু তাৰ ফল তাৰ পৰৱৰ্তী এইকেইটা দিনত আচলতে ধাৰাবাহিকভাৱে আচলতে বৰষুণ হৈছে আৰু যিহেতু অসমত এই মুহূৰ্তত বাৰিষাৰ এটা ছিজন আৰু কিন্তু মহানগৰীত আচলতে মহানগৰবাসীৰ বাবে এটা এটাই আচলতে দুৰ্ভাগ্য যে এজাক বৰষুণ পৰিলেই মহানগৰীৰ যিটো অৱস্থা হয় এফালে শুৱাপানীৰ সংকট আৰু আনফালে এই ধৰণৰ কৃত্ৰিম বান্ধ মাত্ৰ আধা ঘণ্টাৰ কাৰণে বৰষুণ পৰিছিলোঁ তাৰ পাছত মহানগৰ এই পৰিৱেশ যে এই পথেৰে এতিয়া দুচকীয়া বাহন চাৰিচকীয়া বাহনলৈ মানুহ আহিব নোৱাৰে এয়া চানমাৰীৰ পৰা আমি দেখাই আছোঁ যে কেনেধৰণে আচলতে আধা ঘণ্টাৰ এজাক বৰষুণত কি ধৰণে আচলতে কৃত্ৰিম বান সৃষ্টি হৈ জনজীৱন যথেষ্ট ব্যাহত হৈ পৰিছে আৰু যিসকল লোকে এইফালে অহা যোৱা কৰিছে যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে আৰু দেখা পোৱা চানমাৰী অঞ্চলটো এনেকুৱা এটা অঞ্চল যিটো অঞ্চলত বৰষুণ পৰিলেই আচলতে কৃত্ৰিম বানৰ সৃষ্টি হয় আৰু দেখা পোৱা গৈছে যিসমূহ নলা নৰ্দমা ইয়াৰ যিগৰাকীয়ে আচলতে মহানগৰ উন্নয়নমণি তেওঁ প্ৰত্যেক দিনে কয় যে আচলতে মহানগৰীত বান বৰ যিমানেই বৰষুণ নপৰক কিয় কৃত্ৰিম বানৰ পৰা প্ৰত্যেক প্ৰত্যেক বছৰে আচলতে তেওঁ মহানগৰবাসীক সকাহ দিয়াৰ কথা কয় কিন্তু এই মুহূৰ্তত এই দৃশ্য চাওক চানমাৰীৰ পৰা এয়া কেৱল চানমাৰীৰহে দৃশ্য মহানগৰীৰ বিভিন্ন প্ৰে আপুনি যি ধৰণে তাত আগবাঢ়িছে ডিভাইডাৰত আমি দেখি আছো সেই দৃশ্যসমূহ দুয়োফালে কেৱল পানী আৰু এফালে যদি অৰেঞ্জ এলাৰ্ট যিহেতু দুই জুনলৈকে আছে অৰ্থাৎ বৰষুণ হৈ থাকিব গুৱাহাটীৰ আকাশ অন্ধকাৰ হৈ পৰিছে সেই দৃশ্য আমি দেখুৱাইছো অৰ্থাৎ এই হাৰত যদি বৰষুণ অব্যাহত থাকে তেনেহলে আমি কল্পনা কৰিব পাৰো যে আগতে আমি যি ধৰণৰ দৃশ্যবোৰ দেখিছিলো যে গুৱাহাটী এসপ্তাহমান পানীত বিভিন্ন ঠাইত পানীত ডুবি থাকে সেইধৰণৰ হ'বলৈ গৈ আছে এই এই ছবিৰ যেন সলনি নাই নিশ্চয় কৈ আছিলে গীতাশ্ৰী যে প্ৰতিবছৰে মহানগৰবাসীৰ বাবে এইটোৱে আছে এটা অত ডাঙৰ কথা যে বাৰিষাৰ সময়ছোৱাত যিহেতু দুদিন পূৰ্বলৈকে ইয়াত চল্লিছ ডিগ্ৰী যেতিয়া হৈছিল তাপমাত্ৰা তেতিয়া সেই সময়ত যথেষ্ট জলসংকট হৈছিল মানুহে এথুপি খোৱা পানীৰ বাবে ফ্লেট এৰি ভাড়াঘৰত থাকিব লগা হৈছিল আৰু যেতিয়া বৰষুণ দিলে তেতিয়া আহি গ'ল কৃত্ৰিমমানৰ এই সমস্যা গতিকে মহানগৰীও বাকীভাৱে এই মুহূৰ্তত এটা আচলতে ডাঙৰ সমস্যা দেখা দিছে সেয়া হ'ল পানী সেয়া খোৱা পানীৰ সমস্যা হওক বা সেয়া কৃত্ৰিম পানী হওক গতিকে বিভিন্ন ধৰণৰ সমস্যা যিগৰাকী বিভাগীয় মণ্ডিত কৰ্মচাৰী তেখেতসকলে কয় যে এইবাৰ আমি এটা লৈছো কৃত্ৰিম পানৰ পৰা ৰোধ কৰাৰ বাবে কিন্তু সেই যে নুঠে আপুনি যি ঠাইত উপস্থিত আছে বি এন চি আৰু আমাক দৃশ্য অংশ আপুনি দেখুৱাই গৈ আছে যেন পথ নহয় নদীহে এখন যেন বৈছে এতিয়া হয়তো বৰষুণ কমিছে বৰষুণৰ টোপাল এতিয়া নাই কিন্তু এই পানী সহজে কিন্তু আঁতৰি নাযায় নামি নাযায় এই পানী নিশ্চয়কৈ গীত আছে এতিয়া দেখা পোৱা গৈছে সুধা কণ্ঠ পথৰ পৰা যি ধৰণে আচলতে পানীৰ ফুট বৈছে মূল ৰাজপথলৈ কেৱল সুধা কন্ধ পথে নিজৰা নিজৰা পোৱাৰ পথ বা এই যিসমূহ তাৰ উপ পথ আছে মূল পথৰ সেইসমূহৰ পৰা পানীসমূহ আহ আচলতে বাগৰি আহিছে আৰু দেখা পোৱা গৈছে যিসমূহ ইয়াত আচলতে নলা নৰ্দমা আছে সেই নলা নৰ্দমা দীৰ্ঘদিন ধৰি বন্ধ আনফালে আহ ইয়াত গেছৰ পাইপ পানীৰ পাইপ ফুটাৰ নামত ৰাস্তাৰ বহু বহুখিনি আচলতে ইয়াত ফানি থোৱা হৈছে যাৰ ফলত আচলতে কৃত্ৰিম এই যিসমূহ বৰষুণ হয় বৰষুণৰ পানীটো ওলাই যোৱাৰ বাবে বহু পথ বন্ধ হৈ আছে আৰু বন্ধ হৈ থকাৰ বাবে আচলতে এই ধৰণৰ এটা কৃত্ৰিম বানৰ সৃষ্টি হৈছে এই মুহূৰ্তত আপুনি চাওক যে গাড়ীসমূহ দুচকীয়া বাহনসমূহ লৈ কেনেধৰণে বিপদজনকভাৱে অহা যোৱা কৰিবলগীয়া আছে চাৰিচকীয়া বাহনলৈ অহা যিসকল চালক তেওঁলোকে চিন্তা কৰিবলগীয়া আছে এই পথছত কেনেধৰণে যাব যিহেতু সমগ্ৰ পথটো এই মুহূৰ্তত কৃত্ৰিম বানে এতিয়া বুঢ়াই পেলাইছে গতিকে মহানগৰবাসীৰ বাবে এই মুহূৰ্তত এটা কথা যে বৰষুণ নহ'লেও যেন মহানগৰবাসীৰ বাবে বিপদ আৰু এফালে খোৱা পানীৰ নাটনি আৰু আনহাতে বানপানী এজাক মাত্ৰ বৰষুণৰহে অপেক্ষা এজাক বৰষুণ আৰু তাৰপিছতে এই ধৰণৰ অৱস্থা হয় আৰু কেৱল এটা বা দুটা পথ নহয় বিৰেঞ্চি আপুনি কৈ থকাৰ ধৰণে সেয়া আপুনি হাইৱেৰ কথাই কওক বা ভিতৰি ভিতৰি গলিসমূহৰ কথাই কওক বা আন আন মূল অংশসমূহৰ কথাই কওক বৰষুণ হোৱাৰ লগে লগে পানী হৈ যায় চাৰিওফালে নিশ্চয়কেইটা আছে যে মহানগৰ বাকীৰ বাবে তাতকৈ আৰু দুৰ্ভাগ্য কি হ'ব পাৰে যে মাত্ৰ আধা ঘণ্টাৰ বাবে হোৱা এজাক বৰষুণ সেই বৰষুণ যাক হোৱাৰ পাছত দেখা পোৱা গৈছে চান্দমাৰীৰ শিলপুখুৰীৰ পৰা চান্দমাৰীৰ যি সংযোগী এই যি মূল পথছোৱা সেই মূল পথছোৱাত একাধ পৰ্যন্ত পানী ইয়াৰ পৰা আচলতে কি বুজা যায় যে দেখা পোৱা গৈছে জি এম চি যিসকল বিষয়া কৰ্মী তেওঁলোকে বাৰে বাৰে সেই নলা নৰ্দসমূহ পৰিষ্কাৰ কৰে আৰু এটা কথা এই মুহূৰ্তৰ আৰু এটা আমি দৃশ্য দেখাব খুজিম যে ইয়াত যিসমূহ পানী আচলতে কৃত্ৰিমমানৰ যিসমূহ ইয়াত সামগ্ৰী আচলতে উটি আহিছে পেলনীয়া সামগ্ৰী সেইসমূহ সামগ্ৰী আচলতে নলাটো দুদিন পূৰ্বে আচলতে চাফা কৰিছে আৰু নলাটো চাফা কৰা সেই সেই যিসমূহ আচলতে আৱৰ্জনা গেলা আৱৰ্জনাসমূহ সেই ৰাজপথতে আচলতে পেলাই থৈ গুচি যায় যিসকল কৰ্মী থাকে সেইসমূহ আচলতে উৰ্ধতন বিষয় আচলতে নোচোৱাৰ ফলত আজি পুনৰ সেই সেই নলা আৱৰ্জনাসমূহে আছে পুনৰ সেই কৃত্ৰিম মানে উটুৱাই নি আকৌ ড্ৰেইনসমূহ আচলতে বুৰাই পেলাইছে যাৰ ফলত পানী ওলাই যোৱা যিসমূহ পথ সেই পথসমূহ সম্পূৰ্ণৰূপে বন্ধ যাৰ বাবে বন্ধ পথ হৈ থকাৰ বাবে এতিয়া মূল পথত পানী উঠিছে পানী উঠাৰ লগে লগে এতিয়া মহানগৰীকৰ এই মুহূৰ্তত যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে দুচকীয়া বাহনলৈ আহিব নোৱাৰে দাদা অকণমান ৰ'ব পাৰিব নেকি নিশ্চয় সকলো আচলতে যথেষ্ট সমস্যা এই এইখিনি জেগাত আচলতে ৰ'ব নোৱাৰে কোনো কিয়নো সন্ধিয়া হ'লে অৰ্থাৎ পোহৰ নথকা সময়ছোৱাখিনিত ভাব এনেকুৱা ধৰণৰ এটা অৱস্থাই কেনেকুৱা এক পৰিৱেশৰ সৃষ্টি কৰিব পাৰে এগৰাকী একো একোগৰাকী দুচকীয়া বাহনৰ আৰোহীৰ বাবে সেয়াও আচলতে বৰ ভয়ানক আমি বিদায় লৈছোঁ আপোনাৰ পৰা বিৰেঞ্জি সঁচাকৈ এইধৰণে দুয়োপাৰে পানী আৰু তাত নলা আৱৰ্জনা চাফ চিকুণ কৰি আকৌ পথৰ কাষত দাঁতিত থৈ যোৱা যি ব্যৱস্থা আৰু দিনৰ পিছত দিন ধৰি তাতেই পৰি থাকে যাৰ ফলত আৱৰ্জনা আকৌ উঠি বাঢ়ি আহে বৰষুণত খবৰ ধাৰা আমি অব্যাহত ৰাখিম সময়খিনিতে এটা বিৰতিৰ এইটো মাই থান ওচৰ চুবুৰীয়াসকলে লগাইছে দিছে পাকিস্তানে যখন কাশ্মীর দখল কৰি ৰাখিছে সেই কাশ্মীৰখন ভাৰতবৰ্ষৰ অবিচ্ছেদ্য দংগ পাকিস্তানে পঞ্চমখন ৰাজ্য বুলি যি স্থানক ঘোষণা কৰিছে গিলগিত বেলটিস্তান গিলগিত বেলটিস্তান ভাৰতবৰ্ষৰ অন্যতম অংশ পাকিস্তানে যি অংশ কাশ্মীৰৰ চীনক দি দিলে এখন চুক্তির যুগে উনিশশো তেষষ্টি সনত ট্রান্স কারাকুরাম পাস সেই ট্রান্স কারাকুরাম পাসু ভারতবর্ষের এক অবিচ্ছেদ্য দঙ্গ পাক চাইনায় যি কাশ্মীর দখল করে রাখিছে আকসাই চীন সেই আকসাই চীন ভারতবর্ষ অবিচ্ছেদ্যঙ্গ ভারতবর্ষের বিভিন্ন আন্তরাষ্ট্রীয় মঞ্চ বা সদনের মজিয়াতো প্রস্তাব গৃহীত করে সেই কথাই স্পষ্ট করে থাকে তেনে পরিপ্রেক্ষিত নিৰ ভাৰতবৰ্ষত ভোটগণনা হোৱাৰ পূৰ্বে নতুন এখন চৰকাৰ গঠন হোৱাৰ পূৰ্বে পাকিস্তানৰ শাসক দলৰ মুৰববীৰ এই মন্তব্য যথেষ্ট তাৎপৰ্য বহন কৰিছে প্ৰিয়দৰ্শক আপোনালোকৰ মন্তব্য কি আপোনালোকে কি ভাবে পাকিস্তানে কি বিচাৰিছে বুলি আপোনালোকে ভাবে বা পাকিস্তানৰ মুৰব্বী শাসক দলৰ মুৰব্বীগৰাকীয়ে এনে মন্তব্য কিয় কৰিলে বুলি আপুনি আপোনালোকে ভাবে আমাক জনাওক প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব পাৰে বিশ্লেষণ কেনেফালে জনাব পৰৱৰ্তী সময়ত আমাৰ পৰা কি ধৰণৰ বিশ্লেষণ বিচাৰে সেই কথাও জনাব আমাৰ সৈতে সংযুক্ত হওক আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি সংযুক্ত হৈ মন্তব্য কৰক আৰু তাৰ সমান্তৰালকৈ এনেধৰণৰ খবৰ আৰু লগতে নিৰ্বাচনৰ সকলো খা খবৰৰ কাৰণে ভোটগণনাৰ সকলো খা খবৰৰ কাৰণে চাই থাকক নিউজ এটিন অসম নৰ্থ ইষ্ট ধন্যবাদ বিৰোধী ঐক্য মাতৱৰী কংগ্ৰেছ বিৰোধী ঐক্যত কংগ্ৰেছৰ দাদাগিৰি কংগ্ৰেছৰ এই ধৰণৰ ভুল কৰাৰ যিটো মাতব্বৰী তেওঁলোকৰ যিটো দাদাগিৰি এই দাদাগিৰিটো আমি মানি নলওঁ সদ্য সমাপ্ত ৰাজ্যৰ লোকসভা নিৰ্বাচনত বিৰোধী ঐক্যত কংগ্ৰেছে প্ৰদৰ্শন কৰা মাতব্বৰে দাদাগিৰি ৰাজ আৰু নচলিব ৰাজ্যত বিৰোধী ঐক্য গঠন কৰি এক প্ৰকাৰ নিজৰ সুযোগ সুবিধা গ্ৰহণ কৰিছে কংগ্ৰেছে পিছে চৌব্বিছত গ্ৰহণ কৰা এই সুবিধা ছাব্বিছত নাপাব কংগ্ৰেছলৈ ঐক্যের পূর্বে কংগ্রেস বিধায়ক মনোরঞ্জন তালুকদার কংগ্রেস যদি মাতবী সব সিটক লাগবে আর বুঝাবুঝি করে আমার নাম ব্যবহার করবো আমি এই নাই কারণ আমি স্পষ্ট দেখি বরপেটাতে নাই কোনো দল নাই বরপেটাত কোনো দলে কংগ্রেস সমর্থন করা নাই ছাব্বিশত বিরোধী ঐক্যর প্রতিটা রাজনৈতিক দলক কংগ্রেসে দিব লাগিব সমান সন্মান সন্মান নিদিলে বিৰোধী ঐক্যত নথকাটো এক প্ৰকাৰ চূড়ান্ত বুলি দাবী বিধায়ক মনোৰঞ্জন তালুকদাৰক আমি স্পষ্টভাৱে এটা স্পষ্ট ইংগিত দিছোঁ যে ছাব্বিছৰ নিৰ্বাচনত কংগ্ৰেছে ঐক্যৰ নীতি গ্ৰহণ কৰি পেলাই ঐক্যৰ কাৰণে ছেক্ৰিফাইচ কৰিবলৈ ৰাজি হৈ পেলাই নামক নহলে লোকসভাৰ দৰে হব চৈধ্যটা আসন তেৰটা আসনতে কংগ্রেসে খেলিব আর তাৰপিছত ঐক্যৰ কথা কব এইটো হাই উঠার কথা এইটো কংগ্ৰেছে যায় না যায় ফুটবল তো কংগ্রেসের ফিল্ডত আছে এমৰ বিধায়ক মনোরঞ্জন তালুকদাৰৰ এনে মন্তব্যক লৈ কটাক্ষ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুসেন সিকদার মাতব্বরী দাদাগিৰি শব্দৰ স্থান নাই কংগ্রেস বিধায়ক মনোৰঞ্জন তালুকদাৰ এজন নিজেই মাতব্যৰ মাতাব্বৰেই চি পি এমত চলে বা তেওঁ নিজে এজন মাতাব্বৰ সেইটো তেওঁ নিজে জানিব মাতব্যৰ এইবোৰ শব্দ কংগ্ৰেছে কেতিয়াও ব্যৱহাৰ নকৰে চি পি এমৰ ডিক্সনেৰিত যদি এইবোৰ আছে আমি নাজানো দুই হাজাৰ একৈশৰ বিধানসভা নিৰ্বাচনত কংগ্ৰেছৰ ভোটত জয় হৈছিল মনোৰঞ্জন তালুকদাৰ কংগ্ৰেছৰ বাবে মনোৰঞ্জন তালুকদাৰে লাভ কৰিছে তেজপুৰ নহলে কোনো কাৰণত আজিৰ স্থান নাপায় মনোৰঞ্জন তালুকদাৰে মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াই আজি যে বিধায়ক আজি যে তেখেতৰ ওচৰত সাংবাদিকসকল যায় আন আন মানুহ যায় আগত তো যোৱা নাছিল এইখিনিৰ গৰাকী কেনেকে সলটে এইখিনিৰ গৰাকী কংগ্ৰেছ দলে কৰি দিছে আমাৰ শক্তি দুহেজাৰ একৈশ চনত তাত বেছি আছিল পিছে বিৰোধীৰ দুই বিধায়কৰ এনে সংঘাতৰ বিপৰীতে বিজেপি বিধায়ক দিগন্ত কলিতাৰ মন্তব্য কংগ্ৰেছত মাতব্বৰ আৰু দাদাগিৰি দুয়োটাই আছে প্ৰাৰ্থীৰ টিকটৰ পৰা আৰম্ভ কৰি সকলোতে দাদাগিৰি চলে কংগ্ৰেছত আছে তেওঁলোক কাৰণ তেওঁলোকে মাতৱ্বৰৰ প্ৰিয় ন মাতৱৰিবিলাকৰ বহুত ভজন প্ৰিয় কাৰণ সেইসকলক লগত লৈহে তেওঁলোকে ৰাজনীতি কৰে তেওঁলোকৰ এনেকুৱা দাদাগিৰি চকী ভঙা টেবুল ভঙা অফিচ ভঙা আৰু বানপানীৰ তাণ্ডৱ এতিয়া ৰাজ্যৰ বিভিন্ন ঠাইত বৰাকত বানে লৈছে ভয়াৱহৰ ৰূপ বৰাক তিনি জিলাত বিচ্ছিন্ন হৈ পৰিছে যাতায়ত ঘাইপথৰ ওপৰেদি পানী বাগৰিছে বৰাক নৈৰ বাহনি পানী বাগৰি আছে ঘাইপথৰ ওপৰত জলমগ্ন হৈছে শিলচৰ হাইলাকান্দি কৰিমগঞ্জৰ ঘাইপথ বৰাক গুৱাহাটী সংযোগী ঘাইপথত একাঠু পৰ্যন্ত পানী হৈছে বিপদসীমাৰ ওপৰেৰে বৈছে বৰাক নৈৰ জলস্তৰ জলমগ্ন ঘাইপথত আৱদ্ধ হৈ পৰিছে শ শ বাহন মুঠৰ ওপৰত চাৰিওফালে एक आप हालत देख सकते हैं कैसा हुआ है पूरे रास्ते में पानी हो चुका है ये हमारा घर इधर ही है देखिए पूरा डूब गया हम अभी इधर से मतलब गवर्नमेंट से जनाना चाहते हैं जल्दी हमको ये करे और ये गाड़ी वगैरह चल रहा है तो गाड़ी का वेब जो बन रहा है उससे जाके हमारा वाल वगैरह जो दिया हुआ है बेड़ा उसमें जाके लग रहा है तो वो इफेक्ट पड़ रहा है देख सकते हैं आप उधर এতিয়া আমি রাষ্ট্রীয় ঘাইপথত আসু আর রাষ্ট্রীয় ঘাইপথত এই শালচাপড়া কেনে কেন অবস্থা দেখাব পড়ো আপনার দর্শক সকল আজি রাতেপা নটার আৰম্ভ হৈছে বরকর নৈ পানি বাড়ি আছে যিটো কারণে এতিয়া রাস্তার উপর দিয়ে ফ্লো করে আছে কেটা ভেহিকল চলি আছে ট্রাক কেটা ক্রস কষ্ট কষ্টমস্তকে কিন্তু সরবাড়ি যানখিন আছে সেবিলকে চান্স লোবরা নাই কেন সাইলেসার পাইপতে পানি সুমাই যায় আর গাড়ি ফাঁসি যাব বহুত কেজন ইত রখি আছে মানুষবিল বহুত ঠাইত দূরে দূরে যাব বিচারি আছে আমি এজনক খুঁজি লম দাদা আপনি কোথায় যাওয়ার জন্য ভাবছিলেন আর কোথায় কেন দাঁড়িয়ে আছে যাবো এবারিপুরা যাওয়া যাবে না বাইক তখন এসছিলেন এখানে একটু আধা ঘন্টা হয়ে যাবে দাঁড়ানো দাদা কয়টার থেকে এই অবস্থা আমি এখানে নয়টার থেকে দাঁড়িয়েছি এই জলের কারণে রাস্তা ডুবে গেছে আমি তো যাইতে পারি না আমি আইলাকান্দি যেতাম সকাল নয়টার থেকে এখানে আমি বসে আছি আপনি কোথায় থেকে হ্যাঁ তা এখানেই থাকেন না কোথায় আমি এখানেই থাকি আমার বাসা সালচাপড়াতে আমি সকালে আসছিলাম তখন জল ছিল না ছটা অবধি তারপরে আটটা সাড়ে আটটা অবধি জল একটু একটু করে আসলো অহা দুই জুনত ভোটগণনা হ'ব ছিকিম আৰু অৰুণাচল প্ৰদেশৰ বিধানসভা নিৰ্বাচনৰ আৰু ছিকিমৰ বত্ৰিছটা সমষ্টিত হ'ব ভোটগণনা এইবাৰ ছিকিমত তিনিকোণীয়া প্ৰতিদ্বন্দ্বিতা হৈছিল শাসকীয় ছিকিম ক্ৰান্তিকাৰী মৰ্চা ছিকিম ডেম'ক্ৰেটিক ফ্ৰণ্ট আৰু ছিকিম একচন পাৰ্টীৰ মাজত হৈছে তিনিকোণীয়া প্ৰতিদ্বন্দ্বিতা বত্ৰিছখন আসন বিগত নিৰ্বাচনত ছিকিম ক্ৰান্তিকাৰী মৰ্চাই বিজেপিৰ সহযোগত এছ কে এম এ ঊনৈছখন আসন লাভ কৰি চৰকাৰ গঠন কৰিছিলে ছিকিম ডেমক্ৰেটিক ফ্ৰণ্টৰ পঁচিছ বছৰীয়া শাসনৰ অৱসান ঘটাই মুখ্যমন্ত্ৰীৰূপে শপত লৈছিল ক্ৰান্তিকাৰী মৰ্চাৰ মুৰববী প্ৰেম সিং তামাঙে আৰু এইবাৰ ছিকিমত কোনে চৰকাৰ গঠন কৰিব সেয়া এতিয়া খুব চৰ্চাৰ বিষয় এটা হৈ পৰিছে ৰাজনৈতিক মহলত

Uh, it's a three-way contest. Uh, the people are very eager to know who wins, and uh, because uh, there is a very uh, big, मतलब. Uh, uh, definitely, Swasti. Definitely. Uh -huh. ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক এইখিনি আপডেট আপুনি জনালে বিগত নিৰ্বাচনত ছিকিম ক্ৰান্তিকাৰী মৰ্চাই বিজেপিৰ সহযোগত ঊনৈছখন আসন লাভ কৰি চৰকাৰ গঠন কৰিছিলে আৰু পঁচিছ বছৰীয়া এছ ডি এফৰ শাসনৰ অৱসান ঘটাই মুখ্যমন্ত্ৰী এগৰাকী নতুন আহিছিল ছিকিমত আৰু ইফালে দুই জুনৰ দিনটোতে অৰুণাচল বিধানসভাতো ভোটগণনা আছে অৰুণাচল প্ৰদেশৰ ষাঠিটা বিধানসভা সমষ্টিৰ বাবে নিৰ্বাচন যদিও বা ষাঠিখন আসন আছে যদিও নিৰ্বাচন পঞ্চাছটা সমষ্টিৰ বাবেহে হৈছে বা পঞ্চাছটা সমষ্টিৰ বাবেহে এই ভোটগণনা আৰু নিৰ্বাচনৰ পূৰ্বে দহটা সমষ্টিত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছিলে বিজেপি প্ৰাৰ্থী মুঠ এশ তেত্ৰিছগৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ধাৰণ হ'ব অৰুণাচল প্ৰদেশত পঞ্চাছটা সমষ্টিত এশ তেত্ৰিছ প্ৰাৰ্থীৰ মাজত কাৰ ভাগ্য উজ্বলিব উল্লেখযোগ্য যে অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুকে ধৰি দহগৰাকী বিজেপি নেতা বিজেপি প্ৰাৰ্থী তেওঁলোকে বিনা প্ৰতিদ্বন্দ্বিতাৰে ইতিমধ্যেই জয়ী হৈছে অভিলেখ সৃষ্টি কৰিছিল এই মুহূৰ্তত আমি ভোটগণনা অনুষ্ঠিত হ'ব আয়োজন কেনেকুৱা ভোটগণনাৰ বাবে কেনেকুৱা বা ৰাজনৈতিক দলসমূহৰ মাজত কি ধৰণৰ তেওঁলোকৰ বক্তব্য দেখা গৈছে জনাব বিচাৰিম যে অৰুণাচল প্ৰদেশৰ যি নিৰ্বাচন আছিলে নিৰ্বাচনৰ যি ভোটগণনা আছে ভোটগণনা দুই তাৰিখে আছে যি শনিবাৰ শনিবাৰে ভোটগণনা পৰিস্থিতি দেখা গৈছে বিজেপি হওক বা কংগ্ৰেছ হওক বা আন আন দলসমূহৰ মাজত কিন্তু ইয়াত যি ৰিমল বতাহৰ যি প্ৰভাৱ পৰিছে প্ৰভাৱ পৰাৰ ফলত ইয়াত যি এতিয়া বৰ্তমানৰ যি পৰিস্থিতি আহ ইয়াত বতাহ যথেষ্ট বতাহ দেখা পোৱা গৈছে বৰষুণ দেখা পোৱা পোৱা গৈছে যিহেতু এখন পাহাৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশ গতিকে ইয়াত বৰ্তমান বতাহ আৰু বৰষুণে ভয়ংকৰ ৰূপ লৈছে তাৰ বাবে কিছু যদিও পৰিস্থিতি অলপ আহ ভয়াৱহ দেখা গৈছে কিন্তু যদি ৰাজনৈতিক আমি মহলৰ কথা কওঁ ৰাজনৈতিক মহল বৰ্তমানেও যথেষ্ট সক্ৰিয় হৈ আছে আমি বিজেপিৰ লগত কথা পাতিবলৈ চেষ্টা কৰিছিলো তেখেতে তেওঁলোকেও যথেষ্ট তেওঁলোকৰ যিহেতু বৰ্তমানৰ দহজনকৈ বিধায়ক ইতিমধ্যে যিহেতু বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে পেমা খাণ্ডুকে ধৰি নিশ্চিত ৰূপত দুই জুনৰ দিনটো খুবেই গুৰুত্বপূৰ্ণ দুয়োখন ৰাজ্য অৰুণাচল প্ৰদেশ আৰু ছিকিমৰ বিধানসভা নিৰ্বাচনৰ ফলাফলৰ দিন ধন্যবাদ